Hello. Hello everyone. Pagharapara ulai. Aji ite goyse ami Morigaon loi. Pagharapara ulai bolli kele goyse mane eto recipe channel hoy. Apnolo ke mo ZTV di thakho blogs lo hente hifale jo bhabi bo ei jonne rondha boha channel khuli loi ki ki di ase. Kintu ki koibo any time to ami paghor huma thikibo nor hoy na hoy. Gotike ifale ifale goy na thakile monson bu bhal lagi na thake. Gotike aji jabolisu bhontiyor ghor loi. Aro ini phui nuphuro e corona kalot jot tot phui phui se bolle na bhaibo. Mane kol bhontiyor ghor jam tate thakim didin ban aro gusi him. Gotike heya etia ami ahi pai golu nolbari aro mar gari loi ahisu. Lora ahi bo bana eta chuti nai. Gotike driver di pothai dise aro driver goise sa khabole. Ami sa loi aisu ya. আৰু বিস্কুট কিনি আনিলো আৰু এতিয়া আমি গাড়ীতে বহি চাহখিনি খাই লওঁ ভাবিলো আপোনালোককো কথাখিনি কৈ লওঁ গতিকে আমি জলদি জলদি চাহখিনি খাই লওঁ অলপ অলপ কৈ মৰিগাঁও পোৱালৈকে দেখাম কি কিয় দেখাব পাৰো গতিকে হে আৰু চাই দিব ভিডিঅটো বহুত দিনৰ পাছত ইমান দূৰলৈ এনেকৈ ওলাই আহিছোঁ সদায় দেখি থকা ৰাস্তা ঘাটখিনি যেন নতুন নতুন যেন লাগিছে এতিয়া আমি মৰিগাঁও পাই গ'লোহি আৰু এয়া ভণ্টিহঁতৰ ঘৰ পাই গ'লোহি আৰু এয়া পুষ্টিৰ লগত মোৰ ৰেডি তাৰপাছত এতিয়া এই জেগাডোখৰ নাম কয় মৰিগাঁৱৰ গোহাঁইগাঁও বুলি আৰু ৰাস্তাত বৰ বিশেষ এটা ৰৈ ৰৈ কথা বতৰা পাতিবলৈ নহ'ল আৰু যি অলপ পাইছোঁ আপোনালোকক দেখালোঁ কিন্তু দেখাবলগীয়া সিমান নহয় তথাপিও দেখালোঁ মানে লকডাউনৰ পাছত বহুত দিনৰ পাছত ইমান দূৰলৈ এনেকৈ ওলাই আহিছোঁ সদায় দেখি থকা ৰাস্তা ঘাটখিনিয়ে যেন নতুন নতুন যেন লাগিছে গতিকে আপোনালোককো দেখাবলৈ মন গ'ল আৰু এয়া আমাৰ পুষ্টি কিবা ক'বানি তেতিয়াহ'লে আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ কেনেকুৱা পালে জনাবলৈ নাপাহৰিব পুনৰ লগ পাম এনেকুৱা ধৰণৰ এটি নতুন ৰেচিপি বা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে থাকক তাৰে এষাৰে আজিতো আহিছোঁ ধন্যবাদ টাটা বাই বাই